Hello friends, welcome to my channel Munmi Choudhury Experience Blog. Aji moi banam yellow fulkobi tar logot katla mas. E fulkobi aru alu khini dhuniya ke moi kati thui loisu. Yate loisu moi katla mas khini moi nimok haloti di loisu. Etia bhalke hani pelai moi khini dhuniya ke bhaji lom. Yate moi etia fulkobi aru alu khini olopan gorom panire bhalke thui lom. এতে মই সবজি দিবৰ বাবে এটা পিয়াজ ধুনিয়াকে পেষ্ট এটা বনাই আছো এতিয়া কেৰাহি দিছো মই তেল তাতে দিলো মই জিৰা ফুৰণ মই মাছখিনি আগতে ধুনিয়াকে ভাজি লৈছো তো আপোনালোকক মাছ ভজাটো মই দেখুৱা নাই এতিয়া মই ফুলকবি আলুখিনি ধুনিয়াকে ভাজি লম এতিয়া মই ইয়াতে দি লৈছো নিমখ আৰু হালধি ফুলকবি আৰু আলুখিনি ধুনীয়াকৈ ভজা ভজা হৈ গৈছে এতিয়া মই ইয়াতে দিম কেঁচা জলকীয়া পিয়াজৰ পেষ্ট আৰু টমেটো এতিয়া মই পিয়াজৰ পেষ্ট টমেটো আৰু জলকীয়াখিনি দি ললো আৰু ইয়াতে দি লৈছো মই কাশ্মীৰী জলকীয়াৰ গুড়ি এতিয়া মই দি ললো অলপমান চিনি এতিয়া মছলাখিনি ধুনিয়াকৈ ভাজ খাই গৈছে এতিয়া মই ইয়াতে দি ললো পানী এতিয়া সবজিখিনি ভালকৈ উতলি আহিছে এতিয়া মই ভাজি ৰখা মাছ ইয়াতে দি দিম এতিয়া মাছখিনি দি পেলাই হৈ গ'ল এতিয়া মই ইয়াতে দিলোঁ ধনিয়া পাত এয়া হৈ গ'ল মোৰ য়েল্ল' ফুলকবিৰে কাটলা মাছৰ জোল এতিয়া একদম চিম্পুলকৈ কৰিছোঁ একো মা মছলা দিয়া নাই আপোনালোকৰ যদি এই ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক এটা কৰি দিব আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ